হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ৰঙীয়া ল'ৰা। মই ধ্ৰুৱজ্যোতি দাস। ফ্ৰেণ্ডছ, আজি শাওন মাহৰ প্ৰথম দিন, আজি প্ৰথম সোমবাৰ। বলকচোন বন্ধুসকল, আমি শিৱ মন্দিৰলৈ যাওঁ, এটা মহামৃত্যুঞ্জয় শিৱ মন্দিৰ। ফ্ৰেণ্ডছ, এটা কথা কৈ থওঁ যে এই শাওন মাহৰ প্ৰত্যেকটো দিনে এই গোটেই মাহজুৰি শিৱ বাবাৰ মানে বন্দনা হয়, তেখেতক অৰ্চনা কৰা হয়, বা যুৱক যুৱতী বা শিৱ ভক্তসকলে বোলবম যায়, তেখেতৰ ক্ষীৰত পানী ভৰাই বা গাখীৰ বা বিভিন্ন ধৰণৰ পূজাৰ অৰ্চনা চলে। তেওঁলোক বন্ধুসকল, আজি শাওন মাহৰ প্ৰথম দিন হিচাপে শিৱ বাবাৰ য'ত মন্দিৰ, আমাৰ ৰঙীয়া মহামৃত্যুঞ্জয় শিৱ মন্দিৰলৈ যাওঁ আৰু তাত সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ মই চেষ্টা কৰিম। তেওঁলোকচোন বন্ধুসকল, আমি একবাৰ মহামৃত্যুঞ্জয় শিৱ মন্দিৰলৈ। হেল্ল' ফ্ৰেণ্ডছ, এই দুটাই যমজা শিৱ মন্দিৰ ৰঙীয়াৰ, এটা মন্দিৰত অহাৰ পিছত আৰু নেক্সট টাইম সেই মন্দিৰটোত যাব লাগে, দুটা মন্দিৰত শিৱৰ উপাসনা কৰিব লাগে। এইটো হ'ল যমজা শিৱ মন্দিৰৰ ৰহস্য, শ্ৰী শ্ৰী মৃত্যুঞ্জয় শিৱ মন্দিৰ ৰঙীয়া। আগতে উল্লেখ কৰিছোঁ মই আগত ভিডিঅ'টোত, আপুনি নিশ্চয় জানে ভক্তগণে দুয়োটা মন্দিৰতে পূজা অৰ্চনা কৰে শিৱ বাবাৰ। ৰঙীয়া যমজা শিৱ মন্দিৰত সঁচাকৈ এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশত এই ঠাইখিনি আছে। আপোনালোকে দেখিলে পাব ইয়াতে আহত গছ তলত গামোচা বান্ধি তেখেতসকলৰ মনমোচা ভক্তৰ মনমোচা পূৰ্ণ হোৱাৰ কাৰণে তেখেতসকলে বান্ধি দিছে। লগতে কাষত যাত্ৰী নিবাস আছে, ইয়াতে ভোগৰ ব্যৱস্থাও কৰিব পাৰি। মানুহে ইয়াতে যিকোনো বিবাহ হওক, উপনয়ন হওক, বিভিন্ন ধৰণৰ ইয়াতে পূজা পাৰ্বণ বা উৎসৱ পাৰ্বণ, বিবাহ আদি কৰি সকলো ধৰণৰ ইয়াতে উদযাপন কৰিব পাৰে। চিৰপ্ৰভামান এই বল্লভা বৰলীয়া, সঁচাকৈ বৈ থাকিব ৰঙীয়াৰ মাজেদি। তাৰ এই বল্লভাৰ পাৰতে আছে মহামৃত্যুঞ্জয় শিৱ মন্দিৰ, য'ত ৰঙীয়াৰ ঐতিহ্য, ৰঙীয়াৰ ইতিহাস ইয়াৰ এটা চানেকি বহন কৰে। তো ফ্ৰেণ্ডছ, মই ভিডিঅ'টো বেছি দীঘলে নকৰোঁ। এই পবিত্ৰ শাওন মাহ ধৰি শিৱ ভক্তসকলে পূজা অৰ্চনা কৰে শিৱ বাবাৰ। কিছুমানে বাহিৰতো যায় শিৱ বাবাৰ যিটো মন্দিৰ, বিভিন্ন মন্দিৰত যায়, যিটো বোলবম বুলি কোৱা হয়, এই বোলবমত যায় শিৱ ভক্তসকলে শিৱৰ অৰ্চনা কৰে। বহুত শিৱ ভক্ত বাহিৰত যায়, বৌদ্ধধাম, কেদাৰেশ্বৰ, অমৰনাথ, বিভিন্ন জেগাত যায়। এইবিলাক কিছুমান প্ৰাকৃতিক দুৰ্যোগত অমৰনাথ বা এনেকুৱা জেগাত যাওঁতে বহুত কিছুমান ভক্তগণ মৃত্যুমুখতে পৰিছে, বেয়াও লাগে। তেখেতসকলৰ আত্মাৰ সগতি হওক, শিৱ বাবাই তেখেতসকলক স্থান দিয়ক, তাকে কামনা কৰিছোঁ। এতিয়া বন্ধুসকল, মই ভিডিঅ'টো বেছি দীঘলা কৰোঁ, যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়ালৈ আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ। বম বম ভোলেনাথ।